মই যি স্থানত উপস্থিত আছোঁ ইয়াত কেইবাটাও ঘৰ আছিল কিন্তু ছত ৰঙৰ বানে এফালৰ পৰা ঘৰসমূহ ভাঙি ছিঙি পেলোৱা পৰিলক্ষিত হ'ল মোৰ সতীৰ্থই দেখা পোৱা এই মুহূৰ্তত মধ্য চত্ৰং গহপুৰৰ মধ্য চত ৰং আৰু যিহেতু চত ৰঙে কালৰূপ ধাৰণ কৰিছিল আৰু তাৰ পাছতেই এই মধ্য চত্ৰঙৰ সাত নং ৱাৰ্ডৰ কেইবাটাও পৰিয়ালৰ বাসগৃহ টচ নচ হৈ গ'ল মাত্ৰ খুটাকেইটা চিনস্বৰূপে থাকিলে আৰু কাষতে যিসমূহ লোক আছে এতিয়া যথেষ্ট চিন্তিত হৈ পৰিছে তেওঁলোক কিয়নো সতৰঙৰ নদী এই মুহূৰ্ততো তীব্ৰ সোধ আহ বহু সম্পত্তিত তেওঁলোকৰ লোকচান হৈছে আৰু কাষতে থকা ঘৰসমূহ নিৰাপদ স্থানলৈ তেওঁলোক যাবলৈ যো যা চলাই থকা পৰিলক্ষিত হৈছে আহ অকণমান আহিব আপোনাৰ ওচৰলৈ আহিছো এৰ কওকচোন দেখিছো এইটো ঘৰ নাইকিয়া হৈ গল খুটা কেইটা আছে অকণ এইফালে আহিব পৰিস্থিতি ঘৰখন গ'ল আকৌ কালি মিচিৰি মাটি টিন খন খুলিলো কেইটামান আৰু সূতা কেইটা চব গল ইয়াত লেট্ৰিনৰ আকৌ পুল আছিলে এইবিলাক চব ল'ল বাঁহ আছিলে বাহ লে নাই আমাৰ ঘৰ গোৱালি ঘৰ চব ডুবি গ'ল গৰু গাই আমি ঘৰত সোমাই থৈছো সূতা কেইটা দেখিছো এইটো আপোনালোকৰ ঘৰ আছিল ঘৰ আছিলে হয় চাবলৈ কোনো লোক আহিছে নাই আহিছে আহিছে বহুত আহিছে বহুত আহিছে ৰাইজ আহিছে চাৰহতেও আহিছে আকৌ টাউন কমিটিৰ পৰাও আহিছে দিম বা চাহ দি পেলাই জেং দি পেলা বন্ধ কৰি দিম বুলি কৈছে জেং দিলে কত হব ইয়াত থাকিব জানো জেং জেং দিলে

আমি এতিয়া বানত প্ৰকৃতিত ডুবি আছো এতিয়া ককাহৰ গৰু গা চব উটুৱাই নিব জাৰ্চি পুহিছে ল'বই আৰু বেছি সময় নাই আমাৰ লৈয়ে গৰুৰ কাৰণে বহুত হাবাথৰি খাই আছে আমাৰ এইখিনি ললে আৰু আমি এইটো ললে টেংকি ললে আমি দুশ টকা ভাড়া দি পেলাই কলেজ গুৰি হৈ ইহঁত ঘূৰি আহিছে আমাৰ বাইদেউ বন্ধ স্কুল অহা কালি তাৰ পৰহি দিনাৰ পৰা পৰীক্ষা আৰু মই আহিব লাগে পৰীক্ষাটো নিদিলেও নহয় এতিয়া মই যিমান টমটমত ভাৰ আকৈছে ইমানটো দি কিনে আহিছো বৃদ্ধি কৰি ভাড়াটো দুশ টকা দি কিনে আহি মই আহিছোঁ এতিয়া আৰু মই পৰীক্ষা নিদিলেওতো নহয় ল'ৰা ছোৱালী ল'ৰা ছোৱালীটো ভৱিষ্যত আছে আৰু চব ঘৰটো এনেকুৱা হৈ আছে মই চব লোকৰ ঘৰত এতিয়া বস্তু বাহিনী লোকৰ ঘৰত ৰাখি এতিয়া মই মানুহটোৱে শ্বিল আহিছোঁ

অৱস্থা এক প্ৰকাৰ শোচনীয় হৈ পৰিছে এটি দুটি পৰিয়ালে ঘৰ সম্পূৰ্ণৰূপে হেৰুৱালে দুই এটি পৰিয়ালে তেওঁলোকৰ ঘৰসমূহ নিৰাপদ স্থানলৈ সাজবাবসমূহ নি থকা পৰিলক্ষিত হৈছে আৰু যিকোনো মুহূৰ্তত স্বত্ৰঙে কালৰূপ ধাৰণ কৰিব পাৰে কিন্তু যেনেধৰণে তৎপৰতা ল'ব লাগে বিভাগে কোনো ধৰণৰ তেনেকুৱা ধৰণৰ তৎপৰতা আমি দেখা পোৱা নাই চাবলৈ ঠিকে আহিছে বহুজন আহিছে চাবলৈ আশ্বাস দি গৈছে কিন্তু কামৰ যি ক্ষীপ্ৰতা সেয়া বৃদ্ধি পোৱা নাই লেহেমীয়া গতিত কাম কৰি আছে হয়তো যদি আকৌ এঘণ্টা দুঘণ্টাৰ পাছত পানী বৃদ্ধি পায় তেতিয়াহ'লে দুই তিনিখন ঘৰ পুনৰ কিন্তু চত ৰঙৰ বুকুত নিশ্চিন্ন হৈ যাব আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ যথেষ্ট ভয়ানক হৈ আছে পৰিস্থিতি হয় প্ৰথমে মই নিউজ চেনেলক ধন্যবাদ দিওঁক যোৱাকালি যিটো হতাত অহা বানপানীয়ে আমাৰ এইখিনি অঞ্চলটো একেবাৰে ক্ষয় ক্ষতি কৰিলেই আৰু কৰিলেও এইটো মানে দুৰ্ঘটনাবসতেই ক'ব লাগিব গতিকে এতিয়া কৃতপক্ষৰ বিষয়ে এই যিখিনি আমাক আশ্বাস দিছে নহয় আশ্বাস দিছে আমাক তেওঁলোকে কালি যোৱাকালি মানুহ আহি কিনে বাঁহ জেং দি কিনে কৰিম পাইছে আমি মান্তি হোৱা নাই আজি আমাৰ স্থানীয় বিধায়কে আইকেইটাই জিঅ' টেপৰ ব্যৱস্থা কৰি দিম কৈছে যদি জিঅ' টেবৰ ব্যৱস্থা কৰি দি আমি ভাল পালোঁহেঁতেন আমাৰ গাঁওখনো বাচিলেহেঁতেন গতিকে পিছলৈও আমাৰ পিছফালে তিনি চাৰি ঘৰ আছে তেওঁলোকে এতিয়া যাওঁ যাওঁ অৱস্থা আগফালে এটা ঘৰটো শেষ সেয়া আপোনালোকে দেখি আছে প্ৰত্যেকেইটা দেখি আছে এয়া সূতা সূতা অলপ এই নাৰিকল গছ কাটি আছে এইখিনিতে ঘৰ এটা ভাঙি এই অৱস্থা পিছফালে বাৰীৰ সেই বাৰীৰ অৱস্থাই নাই আমাৰ গৰু গোৱালি ডুবি এতিয়া গাই গৰুবিলাক ওপৰত পানীৰ ওপৰতে আছে গতিকে কৃতপতকাৰ বিষয়াই অতি সোনকালেই এই কামটো কৰি দিয়ে বুলি আমি ভাবো নিশ্চয় আৰু এনেদৰে এতিয়া পৰিৱেশ পৰিস্থিতি অতি আচলতে ভয়ংকৰ হৈ থকা দেখা গৈছে গহপুৰৰ মধ্য চত্ৰঙৰ সাত ৰং ৱাৰ্ডত এটি দুটি পৰিয়ালে ইতিমধ্যে ঘৰ হেৰুৱালে খুটাকেইটা ওলমি আছে আৰু যিসমূহ ঘৰ এই যাওঁ যাওঁ অৱস্থা হৈ আছে সেই আচবাবসমূহ নিৰাপদ স্থানলৈ নি থকা পৰিলক্ষিত হৈছে মুঠৰ ওপৰত কিন্তু চত্ৰঙে এক প্ৰকাৰৰ ঘাঁহি মুহি নিলে সকলোৰে জীৱন আৰু এইডোখৰ উল্লেখ কৰি থওঁ প্ৰতি বছৰে কোটি কোটি টকা চত্ৰং যি বান নিৰ্মাণৰ নামত আহে কিন্তু সেই টকাসমূহ উচিত ব্যৱহাৰ হয়নে এতিয়া ৰাইজে কিন্তু সেয়াও প্ৰশ্ন তুলিছে কিয়নো এফালে বান্ধে আনফালে সহায় নিয়ে গতিকে গোটেই চত্ৰংখনকে আচলতে নিৰাপদ নিৰাপদভাৱে গঢ়ি তুলিব লাগিব এতিয়া সেই প্ৰশ্ন ৰাইজে তুলিছে কাৰণ অলপ ঠাইত আচলতে তেনেদৰে তেওঁলোকে গঢ়ি তুলিলে নহ'ব গোটেই চত্ৰঙত যিমানলৈকে মানুহ আছে সেই গোটেই চত্ৰঙখন আচলতে সুন্দৰকৈ গাঁৱত ব্যৱস্থা কৰিব লাগিব তেতিয়াহে এইসকল ৰাইজে কিন্তু পৰিত্ৰাণ পাব নাইবা হয়তো এই বছৰতে হয়তো আৰু বহুকেইটা পৰিয়ালৰ বাসগৃহ নিশ্চিন্ন হৈ যাব পাৰে